এমপি ফান্ডৰ টকা কোট নমস্কাৰ আপুনি চাই আছে মিডডে 18 মই জয়ন্ত মাধৱ গোস্বামী কামৰূপ মহানগৰ জিলা উপায়ুক্তৰ কাৰ্যালয়ত মুখ্যমন্ত্ৰী নিৰীক্ষণ কোহৰ অভিযান সাংসদ অজিত কুমাৰ ভূঞাৰ সাংসদ পুঁজিৰ হিচাপ বিচাৰি এই অভিযান আৰম্ভ কৰিছে সাংসদ গৰাকীৰ পুঁজিৰ হিচাপ বিচাৰি বিভিন্ন প্ৰান্তত মুখ্যমন্ত্ৰী নিৰীক্ষণ কোহৰ অভিযান অব্যাহত আছে গুৱাহাটী সাংসাৰী ৰঙিয়া হাজো আদিকে ধৰি কেইবাটাও স্থানত চলিছিল এই অভিযানত পোহৰলৈ আহিছে কেনেদৰে পথ নিৰ্মাণৰ নামত লাখ লাখ কোটি কোটি টকা আত্মসাত কৰিছে ঠিকাদাৰে সাংসদ পুঁজিৰ ধন কোনে গোগ ৰাখে গিলিলে তাৰ তদন্ত ইতিমধ্যে আৰম্ভ কৰিছে মুখ্যমন্ত্ৰীৰ তদাৰকী আৰু নিৰীক্ষণ কোষে মুখ্যমন্ত্ৰীৰ নিৰীক্ষণ কোষৰ অভিযান এই মুহূৰ্তত আমি জনাইছো কামৰূপ মহানগৰ জিলা উপায়ুক্তৰ কাৰ্যালয়ত এই অভিযান চলোৱা হৈছে সাংসদ অজিত কুমাৰ ভূঞাৰ সাংসদ পুঁজিৰ ধনৰ হিচাপ বিচাৰি এই অভিযান চলোৱা হৈছে সাংসদগৰাকীৰ পুঁজিৰ হিচাপ বিচাৰি বিভিন্ন প্ৰান্তত মুখ্যমন্ত্ৰী নিৰীক্ষণ কোষে অভিযান অব্যাহত ৰাখিছে সাতজনীয়া দলে কাৰ্যালয়ত আজি চলাইছে এই অভিযান ইয়াৰ পূৰ্বে আমি দেখুৱাইছিলোঁ চাংচাৰী ৰঙিয়া হাজো আদিকে ধৰি কেইবাটাও স্থানত নিৰীক্ষণ কোষৰ চলিছিল অভিযান আৰু চি এম ভিজিলেন্সৰ এই তদন্তৰ সময়ছোৱাত স্থানীয় লোকৰ ভাষ্য সংগ্ৰহ কৰিছিল ভাষ্য গ্ৰহণ কৰিছিল পথ নিৰ্মাণৰ নামত কেনেকুৱা ধৰণৰ কাম হৈছে তাত সকলো কথা পৰ্যালোচনা কৰিছে সকলো দিশ পৰ্যবেক্ষণ কৰিছে চি এম ভিজিলেন্সৰ দলে আজি সাতজনীয়া এটা দলে কামৰূপ মহানগৰ জিলা উপায়ুক্তৰ কাৰ্যালয়ত অভিযান চলাই ধনৰ হিচাপ লোৱা জানিব পৰা হৈছে আমাৰ জ্যেষ্ঠ সাংবাদিক ঋত্বিক কৌশিকৰ সৈতে সংযুক্ত হৈছে এই মুহূৰ্তত ঋত্বিক চি এম ভিজিলেন্সৰ এই অভিযান ৰঙিয়া হাজোকে ধৰি কেইবাটাও স্থানত ইয়াৰ পূৰ্বে অভিযান চলোৱা হৈছে তদন্ত আৰম্ভ কৰা হৈছে পথ নিৰ্মাণৰ নামত বিয়াগুম দুৰ্নীতি কেলেংকাৰীৰ তথ্য সন্মুখলৈ আহিছে আজিৰ এই অভিযানে কি সূচাইছে কেনেকুৱা ধৰণৰ তাৎপৰ্য বহন কৰিছে ঋত্বিক চাওক কিছু সময় পূৰ্বে মুখ্যমন্ত্ৰী বিশেষ নিৰীক্ষণ কোষৰ বিষয়াসকল জিলা উপায়ুক্ত কাৰ্যালয়ত আহি উপস্থিত হৈছে ইয়াত মূলত কাৰণ হ'ল গুৱাহাটীৰ প্ৰায় 8টা পথ নিৰ্মাণত তেওঁলোকে অভিযোগ পাইছিল যে সেই পথ সাংসদ পুঁজিৰ খেলি মেলি হৈছে আৰু সেই খেলি মেলিৰ তথ্য বিচাৰি গুৱাহাটীৰ প্ৰায় 8 জেগা বৰাগাঁও কে ধৰি পামহি এনেধৰণে 8টা জেগাত অভিযান চলাইছিল মুখ্যমন্ত্ৰী তদাৰকীৰ সৈতে তেওঁলোকে ফিল্ড ভেৰিফিকেশ্যন কৰিছিল এই পথসমূহত আৰু ইয়াৰ সমান্তৰালভাৱে হাজো ৰঙিয়া চাংচাৰীকে ধৰি বিভিন্ন স্থানতো যি অভিযান চলাইছিল বৰ্তমান সময়ত যি সাংসদ পুঁজিৰ ধনসমূহ মুকলি কৰি দিয়াৰ যিবোৰ ফাইল আছিল যিহেতু জিলা উপায়ুক্ত কাৰ্যালয়ৰ পৰা এই গোটেই কামবোৰ হয় এতিয়া জিলা উপায়ুক্ত কাৰ্যালয়ত সেই ফাইলসমূহ বিচাৰি তদন্তকাৰী দল আহি উপস্থিত হৈছে আৰু এটা কথা আমি যি তথ্য লাভ কৰিছো যে কিছু যি নথি পত্ৰ আছে সেই নথি পত্ৰ ইয়াৰ পৰা লুকুৱাই দিয়াৰ এটা অভিযোগো উত্থাপন হৈছে আৰু এই ক্ষেত্ৰতো যি তদন্তকাৰী দলটো আছে সেই তদন্তকাৰী দলটোৱে অনুসন্ধান চলাই আছে হয় ইয়াৰ দেখিবলৈ পোৱা যায় যে ঋত্বিক হাজোত বিশেষকৈ 4টা পথ ৰঙিয়াত 6টাকৈ পথতো এনেকুৱা ধৰণৰ অভিযোগ উত্থাপন হৈছে আচলতে কোনো ধৰণৰ এচপৰা মাটিও পৰা নাই পথসমূহত কিন্তু কাগজে কলমে ভুৱা তথ্যৰে এইসমূহ পথ নিৰ্মাণ হোৱা দেখুৱাই কোটি কোটি টকা সৰকাইছে গতিকে ইয়াৰ আঁৰত থকা ঠিকাদাৰসকল বা বিভাগীয় অভিযন্তাই হওক বিভাগীয় বিষয়াই হওক তদন্তৰ আওতালৈ আহিবনে নাই চাওক প্ৰাৰম্ভিক অৱস্থাত মুখ্যমন্ত্ৰী যি নিৰীক্ষণ কোষ আছে তেওঁলোকে প্ৰাৰম্ভিক অনুসন্ধান বৰ্তমান ইয়াত চলাই আছে প্ৰিলিমিনেৰী ইনকোৱাৰী তেওঁলোকে কৰি আছে আৰু ইয়াত যিসকল লোকৰ নাম ইয়াত পোহৰলৈ আহিব আৰু যিসকল লোক ইয়াত জড়িত হৈ আছে তেওঁলোকৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব ইয়াৰ পূৰ্বেও আমি দেখিছোঁ যে মুখ্যমন্ত্ৰী বিশেষ তদাৰকী কোষে বা নিৰীক্ষণ কোষে যেতিয়া এনেধৰণৰ গোচৰ তাক তেওঁলোকে অনুসন্ধান আৰম্ভ কৰে প্ৰথমতে তেওঁলোকে গোটেই নথি পত্ৰসমূহ ইয়াত তেওঁলোকে নথি পত্ৰসমূহ সংগ্ৰহ কৰে বিভাগসমূহৰ পৰা আৰু তাৰ পৰৱৰ্তী সময়ত যিসমূহ বিষয়া ইয়াত জড়িত আছে ঠিকাদাৰ ইয়াত জড়িত আছে যি কোনো ধৰণৰ কাম নকৰাকৈ ধন পলাই দিছিল বা কাম নকৰাকৈ ধন লুণ্ঠন কৰিছিল সেইসকলৰ বিৰুদ্ধে অভিযান আৰম্ভ হয় বৰ্তমান সময়ত প্ৰাৰম্ভিক অনুসন্ধান ইয়াত চলি আছে আৰু সেই চলি অনুসন্ধানতে প্ৰথমতে যিসমূহ স্থান বা যিসমূহ পথ আছে সেই পথসমূহত তেওঁলোকে ফিল্ড ভেৰিফিকেশ্যন কৰিছে সেই পথসমূহ তেওঁলোকে পৰীক্ষা কৰিছে প্ৰকৃততে যি অভিযোগ আছে সেই অভিযোগ সঁচা নে মিছা কিন্তু যি আমি তথ্য লাভ কৰিছো প্ৰায় হাজোৱে হওক বা গুৱাহাটীৰে বৰাগাঁওটো আমি যদি কওঁ বা পামহিটো কওঁ সেই স্থানসমূহত যেতিয়া ফিল্ড ভেৰিফিকেশ্যন কৰিছিল সেই সময়ছোৱাত দেখা গৈছিল যে সেই পথসমূহ আচলতে নিৰ্মাণ কৰাই হোৱা নাই আৰু ধনসমূহ মুকলাই দিয়া হৈছে পথটো নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ বুলি দেখুৱাই কাগজে কলমে আৰু এই ক্ষেত্ৰত ইয়াত অকল
বিষয় নহয় ঠিকাদাৰ ইয়াত জড়িত আছে আৰু এই ক্ষেত্ৰত তেওঁলোকে অনুসন্ধান চলাই আছে আৰু এই গোটেই বিষয়টো অকল যদি কওঁ অকল সাংসদ পুঁজিয়ে নহয় বিভিন্ন ক্ষেত্ৰত দেখা গৈছে যে এনেধৰণৰ বিসংগতি আৰু এনেধৰণৰ কেলেংকাৰী সংঘটিত হৈ আছে কিন্তু এইটো এটা ভাল খবৰ যে মুখ্যমন্ত্ৰী নিৰীক্ষণ কোষে এই ক্ষেত্ৰত অনুসন্ধান তেওঁলোকে আৰম্ভ কৰিছে চৰকাৰী যি পুঁজি আছে সেই পুঁজিৰ অপব্যৱহাৰ ৰোধ কৰাৰ কাৰণে নিশ্চয় ধন্যবাদ ঋতিক ধন্যবাদ জ্ঞাপন কৰিছো আপুনি অভিযানৰ ওপৰত দৃষ্টি ৰাখিব পৰৱৰ্তী সময়ত আৰু অধিক তথ্য লাভ কৰিম আপোনাৰ জৰিয়তে আমাৰ জ্যেষ্ঠ সাংবাদিক ঋতিকে জনাইছে প্ৰাৰম্ভিক অনুসন্ধান আৰম্ভ হৈছে সমান্তৰালকৈ ফিল্ড ভেৰিফিকেশ্যন কৰা হৈছে আমি দেখুৱাইছো ফিল্ড ভেৰিফিকেশ্যনত স্থানীয় লোকৰ পৰা ভাষ্য সংগ্ৰহ কৰিছে ফটোশ্বপেৰে তথ্য জালিয়াতি কৰি কাগজে কলমে পথ নিৰ্মাণ কৰা দেখুৱাই কোটি কোটি টকা পকেটত সোমাইছে জেপত সোমাইছে বিভাগীয় ঠিকাদাৰে গতিকে ইয়াৰ অন্তৰালত অভিযন্তা বা কোনো বিষয়াৰ হাত আছে নেকি সকলো কথা পৰ্যায়ক্ৰমে আগবাঢ়িব চিএম ভিজিলেন্সৰ দলে আৰু প্ৰাৰম্ভিক পৰ্যায়ত এই মুহূৰ্তত হিচাপ লোৱা হৈছে কামৰূপ মহানগৰ জিলা উপায়ুক্তৰ কাৰ্যালয়ত অভিযান অব্যাহত আছে গুৱাহাটী মহানগৰীতো আঠটা পদত এই ব্যাপক জালিয়াতি ব্যাপক বিয়াগুম কেলেংকাৰী সংঘটিত হোৱাৰ অভিযোগ সন্মুখলৈ আহিছে বা তথ্য লাভ কৰা হৈছে